INS ৰণবীৰত ভয়ংকৰ বিস্ফোৰণ ৩ জোৱান নিহত হৈছে। মুম্বাইত INS ৰণবীৰৰ ভিতৰত ভয়ানক বিস্ফোৰণৰ ফলত ৩জন জোৱান শ্বহীদ হৈছে। লগতে কেইবাজনো জোৱান আহত হৈছে বুলি জানিব পৰা গৈছে। উল্লেখ্য যে উপকূললৈ অহাৰ যুঁজা কৰাৰ সময়তে বিস্ফোৰণ সংঘটিত হৈছে। ফলত ৩জনকৈ জোৱান নিহত হৈছে বুলি জানিব পৰা গৈছে। আমি জনাই আছো এই গুৰুত্বপূৰ্ণ খবৰটো। INS ৰণবীৰত ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে। মুম্বাইৰ INS ৰণবীৰৰ ভিতৰত ভয়ংকৰ বিস্ফোৰণ সংঘটিত হৈছে আৰু এই বিস্ফোৰণৰ ফলত ৩জনকৈ জোৱান শ্বহীদ হৈছে। লগতে কেইবাজনো জোৱান আহত হৈছে বুলি জানিব পৰা গৈছে।